এসময়ত এটা গাধ আছিলে তাৰ নাম ডফি ডফিৰ এটা বিশেষ প্ৰতিভা আছিল হি গান গাব জানিছিল কিন্তু জানানে গাধয় ভালকে গাব নুৱাৰে আৰু সেই কাৰণে ডফিয়ে তাৰ প্ৰতিভাটো লুকুৱাই ৰাখিছিল হি কেতিয়াও আনৰ ওচৰত গান নেগাইছিল কোনো মই গানটো নখনিলে যে এদিন ডফি পুখুৰী পাৰলে গল আৰু তাতেই গান গাব আৰম্ভ কৰিলে কিন্তু সেই পুখুৰীটোত এজনী সৰু ৰাজকুমাৰীয়ে বাস কৰিছিল কোনে গাই আছে ইমান ধুনীয়া মাত ৱা বহুত ধুনীয়া ইমান ধুনীয়া গাব পাৰা তুমি তুমিতো কলাকাৰ হয় প্লিজ কালি আকৌ আহিবা আৰু সেইদিনাৰ পৰাই ডফিয়ে সদায় পুখুৰী পাৰলৈ যায় আৰু গান গাবলৈ আৰম্ভ কৰে আৰু প্ৰত্যেক দিনে ৰাজকুমাৰীয়ে তাৰ গান শুনে আৰু প্ৰশংসাও কৰে ডফিয়ে তাৰ প্ৰতিভাৰ কথা নিজৰ বন্ধুসকলক ক'বলৈ বিচাৰে সি ভাবিছিল সিহঁতেও তাক ৰাজকুমাৰীৰ দৰে প্ৰশংসা কৰিব বন্ধুসকল মই কিবা এটা ক'ব খুজিছো মোৰ এটা গুণ আছে মই গান গাব পাৰোঁ মই সঁচাকৈ গাব পাৰোঁ ৰবা গাই শুনাওঁ তুমিতো গাব পাৰা আৰু বহুত ভাল গোৱা ধন্যবাদ ধন্যবাদ কিন্তু এইটো ভাল কথা নহয় তুমি এটা গাধ তুমি গান গাব নালাগে কোনোবাই কেতিয়াবা গাধক গান গোৱা দেখিছে জানো ঠিকেই কৈছে বেলেগে ভাবিব তোমাৰ কিবা গণ্ডগোল আছে তোমালোকে ঠিকেই কৈছা মই এটা গাধ মই গান গাব নালাগে এওঁলোক মোৰ বন্ধু তেতিয়া ডফিয়ে গান গাবলৈ বন্ধ কৰি দিলে সি বন্ধুসকলৰ লগত থাকি সিহঁতৰ দৰেই শব্দ উলিয়াবলৈ আৰম্ভ কৰি দিলে কিছুদিনৰ পাছত ডফিয়ে পাহৰি গ'ল যে গান কেনেকৈ গায় কিছুদিনৰ পাছত ডফিয়ে পুখুৰীলৈ পানী খাবলৈ গৈছিল ৰাজকুমাৰীয়ে তাক দেখিলে আৰে তুমি ক'ত আছিলা মই তোমাক কিমান মনত কৰি আছিলো প্লিজ মোক গান শুনোৱা অ' নহয় তুমিও আন গাধৰ নিচিনাই গুচি যোৱা ইয়াত আৰু কেতিয়াও নাহিবা এয়া কি হ'ল মই মোৰ বন্ধুৰ কথা শুনিব নালাগিছিল যদি আপোনাৰ ভিতৰত কিবা বিশেষ প্ৰতিভা আছে তাক সযতনে ৰাখিব লোকৰ কথা শুনি আপোনাৰ প্ৰতিভা নষ্ট নকৰিব এদিনাখন এজন সন্ন্যাসীয়ে সম্পূৰ্ণ ভাৰতবৰ্ষ খোজকাঢ়ি ভ্ৰমণ কৰাৰ মন মেলিলে আৰু তেওঁ নিজৰ পথত অগ্ৰসৰ হ'ল তেওঁ পথেৰে আগবাঢ়োতে পৰ্বত দেখিলে নদী দেখিলে আৰু বহুকেইখন জংঘলো দেখিলে সন্ন্যাসীজন অতি নিৰ্মল স্বভাৱৰ আছিল তেওঁ পশুপক্ষীক বৰ মৰম কৰিছিল আৰু তেওঁ পশুপক্ষীক সহায়ো কৰিছিল সন্ন্যাসীজনে কেৱল দিনৰ ভাগতহে জংঘলত যাত্ৰা কৰে আৰু ৰাতি হোৱাৰ লগে লগে কোনো গছৰ ছাঁৰ তলত বিশ্ৰাম কৰে এদিনাখনৰ কথা অতি প্ৰখৰ ৰ'দ আছিল সন্ন্যাসীয়ে ভাবিলে যে আজি তেওঁ ৰ'দ কমাৰ পাছতহে যাত্ৰা আৰম্ভ কৰিব লাহে লাহে সূৰ্যাস্ত হ'বলৈ ধৰিলে গধূলি হোৱাৰ উপক্ৰম হ'ল আৰু সন্ন্যাসীয়ে নিজৰ যাত্ৰা আৰম্ভ কৰিলে সন্ন্যাসীয়ে অলপ দূৰ আগবাঢ়িলে তেতিয়াই কোনোবাই চিঞৰা শুনা পালে আৰু তেওঁ খৰখেদাকৈ শব্দৰ উৎস বিচাৰি আগবাঢ়িলে শব্দৰ প্ৰতিধ্বনি বৃদ্ধি পাবলৈ ধৰিলে আৰু অৱশেষত সন্ন্যাসীয়ে এটা পিঞ্জৰা দেখিলে য'ত এটা সিংহ বন্দী হৈ আছিল এই সিংহটোৱে সন্ন্যাসীজনক অহা দেখি সহায়ৰ বাবে চিঞৰিব ধৰিলে মোক সহায় কৰক হে পুণ্য আত্মা মোক সহায় কৰক নাই নাই তুমি এটা সিংহ হয় মই সিংহ হয় কিন্তু মই আপোনাক একো ক্ষতি নকৰোঁ সিংহ ধৰ্ম কেৱল নিজৰ ভোক গুচোৱাহে মই তোমাক একো সহায় কৰিব নোৱাৰিম তেনেকৈ নকব মহাশয় মই আপোনাক বিশ্বাস দিছো যে মই আপোনাক ক্ষতি নকৰোঁ আৰু আপোনাৰ দৰে পুণ্য আত্মাৰ ধৰ্মই হ'ল সকলোকে সহায় কৰা অনুগ্ৰহ কৰি মোক সহায় কৰক আৰু এই গঁৰালৰ পৰা মোক মুক্ত কৰক সিংহৰ বিননি শুনি সন্ন্যাসী চিন্তাত পৰিল হয়তো তুমি ঠিকেই কৈছা সন্ন্যাসীৰ ধৰ্ম হ'ল সকলো জীৱকে সহায় কৰা আৰু তুমিতো মোৰ একো অপকাৰ নকৰা বুলি কথাও দিছা মই তোমাক মুকলি কৰিম সহজ সৰল সন্ন্যাসীজনে পিঞ্জৰা খুলি থকা দেখি সিংহটো আনন্দিত হ'ল
কাৰণ এতিয়া না কেৱল সিংহটো মুক্ত হ'ব বৰং তাৰ ভোজনো মুখৰ আগত পাব। তাৰপিছত পিঞ্জৰা খোলাৰ লগে লগেই সিংহটোৱে নিজৰ প্ৰকৃত ৰূপ দেখুৱালে আৰু সি একে জাপে সন্যাসীৰ ওপৰত বহি পৰিল। তেওঁ ভাবি পোৱা নাছিল যে সিংহটোৱে এনেকুৱা কিয় কৰিছে। ময়ে তোমাক মুকলি কৰিলোঁ আৰু তুমি মোকেই খাব বিচাৰিছা, এইটো অন্যায় হয়। অন্যায় নহয়, তুমি ঠিকেই কৈছিলা। সিংহৰ কেৱল এটাই ধৰ্ম, নিজৰ ভোক পূৰণ কৰা, আৰু মই সেইটোৱে কৰিছোঁ। তুমি মোক কথা দিছিলা যে তুমি মোক একো নকৰা। জংঘলৰ ৰজাই এনে বিশ্বাসঘাতকতা কৰিব নালাগে। হয়তো সিংহৰ ওপৰত সন্যাসীৰ কথাখিনিৰ প্ৰভাৱ পৰিব ধৰিছিল, সি চিন্তাত পৰি গ'ল। আমাৰ এই সমস্যাটো আন এজনে সমাধান কৰিব পাৰিব। কিছু দূৰত বহি থকা এটা শিয়ালে এই সকলোবোৰ দেখি আছিল আৰু সন্যাসীৰ কথা শুনি সিংহৰ নজৰ সেই শিয়ালটোৰ ওপৰত পৰিল। শিয়াল, এইফালে আহ! ঐ, নপলাবি, এইফালে আহ! ভয়ে ভয়ে শিয়ালে সিংহ আৰু সন্যাসীৰ কাষলৈ আহে। সিংহই শিয়ালক গোটেই কাহিনীটো শুনালে আৰু তাৰপিছত তেন্তে কোৱা শিয়াল, মই শুদ্ধ নহয়নে? মহাশয়, সন্যাসী পিঞ্জৰত আছিল আৰু আপুনি খোজকাঢ়ি আছিল। তাৰপিছত আকৌ সন্যাসীয়ে গোটেই কাহিনী বিস্তৃতভাৱে শুনালে। তেন্তে এতিয়া গম পালা কি হ'ল? হয়, মই এতিয়া বুজি পালো। মই পিঞ্জৰত আছিলো আৰু সন্যাসী খোজকাঢ়ি আছিল, তেতিয়াই সিংহ। কিন্তু এনেকৈ কেনেকৈ হ'ব পাৰে? মই কেনেকৈ পিঞ্জৰালৈ গ'লো? সিংহ ক্ৰোধিত হৈ পৰে আৰু শিয়ালক বুজাবৰ বাবে পুনৰ পিঞ্জৰাৰ ভিতৰলৈ গতি কৰে। কিন্তু তেতিয়াই বুদ্ধিয়ক শিয়ালে পিঞ্জৰাটো বন্ধ কৰি দিয়ে, যাৰ ফলত সিংহটো পিঞ্জৰাত পুনৰ বন্দী হৈ পৰে। শিয়ালৰ বুদ্ধিৰ ফলত সন্যাসীৰ প্ৰাণ ৰক্ষা পৰিল, কিন্তু এয়া সকলো সময়ত সম্ভৱ নহয়। সেইবাবেই কোৱা হয়, দয়া কেৱল যোগ্যতাৰ ওপৰতহে দেখুৱাব লাগে। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্ৰাইব কৰিব।